বিৰল মাতৃত্ব। এটা দুটা বা তিনিটা নহয়, একেলগে এগৰাকী মহিলাই প্ৰসৱ কৰিলে দহটাকৈ সন্তান। দক্ষিণ আফ্ৰিকাৰ এগৰাকী মহিলাই অৰ্জন কৰিলে বিৰল মাতৃত্ব। অবিশ্বাস্য যেন লাগিলেও দক্ষিণ আফ্ৰিকাৰ 37 বৰ্ষীয় গুচিয়ামী থমাৰা চিডহোলে একেলগে সৰ্বাধিক সন্তান প্ৰসৱ কৰি গঢ়িলে বিশ্ব ৰেকৰ্ড। থমাৰা চিডহোলে একেলগে প্ৰসৱ কৰিলে 10টিকৈ সন্তান। একেলগে 7টিকৈ ল'ৰা সন্তান আৰু 3টি কন্যা সন্তান জন্ম দিলে থমাৰা চিডহোলে। স্থানীয় সংবাদ মাধ্যমৰ মতে 10টি সন্তান প্ৰসৱৰ সময়ত অতি কষ্টকৰ অস্ত্ৰোপচাৰৰ সন্মুখীন হ'বলগীয়া হৈছিল মহিলাগৰাকী। চিডহোলৰ 8টি সন্তান প্ৰসৱ হোৱাৰ সম্ভাৱনা প্ৰকাশ কৰিছিল চিকিৎসকে। পৰীক্ষাৰ সময়ত 2টি সন্তানৰ অস্তিত্ব ধৰা পৰা নাছিল। নিজৰ প্ৰসৱক লৈ আচৰিত হৈ পৰিছে থমাৰা চিডহোল। অৱশ্যে বিৰল মাতৃত্ব অৰ্জনক লৈ অত্যন্ত সুখী মহিলাগৰাকী। উল্লেখ্য, 2021ৰ মে মাহত মালিৰ হালিমা চিচিয়ে 9টিকৈ সন্তান জন্ম দিছিল। 9টিকৈ সন্তান জন্ম দি গিনিছ ৱৰ্ল্ড ৰেকৰ্ডত নাম অন্তৰ্ভুক্ত কৰিছিল হালিমাই। মাত্ৰ এমাহৰ ভিতৰতে হালিমাৰ ৰেকৰ্ড ভংগ কৰিলে দক্ষিণ আফ্ৰিকাৰ চিডহোলে। থমাৰা চিডহোলে একেলগে 10টিকৈ সন্তান প্ৰসৱ কৰিলে। আৰু এই খবৰে এতিয়া সংবাদ শিৰোনামা দখল কৰিছে। ইণ্টাৰনেশ্যনেল ডেস্ক ৰিপৰ্ট, ইছা নিউজ।